নমস্কার, আপনার স্বাগতম। আপনি চাই আছে লাইভ আওয়ার, মই জয়ন্ত মাধব গোস্বামী। দুদিনীয়া ভ্রমণসূচীরে অসমত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ নিশা বর্ঝাৰ বিমানবন্দৰত উপস্থিত হওয়ার পিছতেই গৃহমন্ত্রীগৰাকীক আদৰণি জনালে রাজ্যপাল জগদীশ মুখী, মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা, রাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতাৰ লগতে বিজেপিৰ নেতাই নিশা কইনাধৰাত কটালে গৃহমন্ত্রী অমিত শাহে। আজি পুৱা মানকাচৰত ভাৰত বাংলাদেশ সীমান্ত আৰক্ষী চকী পৰিদৰ্শন কৰাৰ লগতে বিএছএফৰ জ্যেষ্ঠ বিষয়াৰ সৈতে এক বৈঠকত মিলিত হ'ব অমিত শাহ। মানকাচৰৰ পৰা তামুলপুৰলৈ ৰাওনা হ'ব কেন্দ্রীয় গৃহমন্ত্ৰীগৰাকী। তামুলপুৰৰ কালচেনীত উত্তৰ পূবৰ সৰ্ববৃহৎ অস্ত্ৰ ভাণ্ডাৰৰ আধাৰশিলা স্থাপন কৰিব অমিত শ্বাহে, আৰু ইয়াৰ পিছতেই আমিনগাঁৱত উপস্থিত হৈ উদ্বোধন কৰিব লোকপিয়লৰ কাৰ্যালয় আৰু এছ এছ বি ভৱন। আজি সন্ধিয়া ছয় বজাত গুৱাহাটীত উদ্বোধন কৰিব, জি এম চি এইচত মুকলি কৰিব নৱনিৰ্মিত ছুপাৰ স্পেচিয়েলিটি হস্পিটেল আৰু নেশ্যনেল ফৰেনচিক ছায়েন্স ইউনিভাৰ্চিটি। কাইলৈ পুৱা নেহৰু ষ্টেডিয়ামত অসম আৰক্ষীলৈ ৰাষ্ট্ৰপতিৰ নিচান প্ৰদান অনুষ্ঠানত উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী। অসম আৰক্ষীৰ বিষয়া আৰু জোৱানৰ সৈতে দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰাৰ পিছতে দিনৰ ডেৰ বজাত খানাপাৰাত চৰকাৰৰ বৰ্ষপূৰ্তি অনুষ্ঠানত অংশগ্ৰহণ কৰিব অমিত শ্বাহে। মঙলবাৰে বিয়লি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ৰাজহুৱা প্ৰেক্ষাগৃহ, কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়, আৰক্ষী আয়ুক্তালয় আৰু গুৱাহাটী আৰক্ষী নিৱেশৰ আধাৰশিলা স্থাপন কৰিব, আৰু তাৰ পিছতেই দিল্লী অভিমুখে ৰাওনা হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী। এয়া হৈছে অমিত শ্বাহৰ দুদিনীয়া ভ্ৰমণসূচীৰ সবিশেষ। আজি পুৱা 10:30 বজাত মানকাচৰত উপস্থিত হ'ব ভাৰত বাংলাদেশ সীমান্তৰ কাঁইটীয়া তাঁৰৰ যি অত্যাধুনিক প্ৰযুক্তি ব্যৱহাৰ কৰা হৈছে সেই প্ৰযুক্তি সন্দৰ্ভতো বুজ ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী। ইতিমধ্যে তামুলপুৰত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক আদৰিবলৈ সাজু হৈছে, আৰু তাৰ সমান্তৰালকৈ আমি জনাইছোঁ মানকাচৰৰ পিছত তামুলপুৰ, তামুলপুৰৰ পিছত আমিনগাঁও, আমিনগাঁৱৰ পিছত সন্ধিয়া ছয় বজাত যি গুৱাহাটী মেডিকেল কলেজৰ ছুপাৰ স্পেচিয়েলিটি হস্পিটেল মুকলি কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। কেইবাটাও কাৰ্যসূচী, আৰু এই কাৰ্যসূচীৰ ভিতৰত কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰকল্পৰ আধাৰশিলাও স্থাপন কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে এইখিনি মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছোঁ। ভাস্কৰ, ইতিমধ্যে গুৱাহাটীত উপস্থিত হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী, আৰু ইতিমধ্যে আজি তেওঁ ৰাওনা হ'ব মানকাচৰলৈ। মানকাচৰত বিশেষ কাৰ্যসূচী, তাৰপিছত তামুলপুৰ, তাৰপিছত আমিনগাঁও, আৰু সন্ধিয়াৰ ভাগত ছুপাৰ স্পেচিয়েলিটি হস্পিটেল আজি মুকলি কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। গতিকে আজিৰ এই কাৰ্যসূচীখিনিৰ বিষয়ে সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম। চাক, যিহেতু ইতিমধ্যে দুদিনীয়া ভ্ৰমণসূচীৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী অসমত আহি উপস্থিত হৈছে। যোৱাকালি নিশাৰ ভাগত তেওঁ গুৱাহাটী বিমানবন্দৰত মুখ্যমন্ত্ৰী, ৰাজ্যৰ মুখ্য সচিবৰ পৰা আৰম্ভ কৰি আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে তেওঁক আদৰণি জনোৱাৰ পিছত আচলতে লৈ অনা হৈছিলে, আৰু আহি নিশাটো কইনাধৰাত তেওঁক নিশাটো কটায়, আৰু ঠিক হয়তো 11:00 বজাত হয়তো ইয়াৰ পৰা ওলাই যাব। ওলাই গৈ পোনে পোনে তামুলপুৰ যাব, তামুলপুৰত ক্ষমা কৰিব, প্ৰথমে যাব মানকাচাৰ, ধুবুৰী মানকাচাৰ যাব। ধুবুৰী মানকাচাত তেওঁ যি বি এছ এফৰ সৈতে তেওঁ বাৰ্তালাপ কৰিব, লগতে সীমা যি সীমা তেওঁ পৰিদৰ্শন কৰিব। তাৰপাছতে তেওঁ আহিব যি তামোলপুৰত, আৰু তামোলপুৰৰ লগে লগে তামোলপুৰত সভা শেষ হোৱাৰ লগে লগে তেওঁ আহিব আমিনগাঁৱত, আৰু আমিনগাঁৱত তেওঁ পিছতেই কলাক্ষেত্ৰত আচলতে সভা আয়োজন কৰিছে, কলাক্ষেত্ৰত তেওঁ অংশগ্ৰহণ কৰিব। তাৰপাছত নিশাটো কটোৱাৰ পাছত অহাকালি পুৱাৰ ভাগত যি অসম আৰক্ষী যি নিশান প্ৰদান, সেই নিশান প্ৰদানৰ অনুষ্ঠান যি আছিল নেহৰু ষ্টেডিয়ামত, সেই অনুষ্ঠানত অংশগ্ৰহণ কৰিব। আৰু এই মুহূৰ্তত যিহেতু কইনাধৰাত আমি যিহেতু আছোঁ, যিহেতু কইনাধৰাত নিৰাপত্তাৰ দিশটো কথা আছে, গতিকে এই আচলতে যথেষ্ট ইয়াত কিছু দেখুৱাত আচলতে অসুবিধা হৈছে কিছুমান, কাৰণ ইয়াত নিৰাপত্তাৰক্ষীয়ে কিছু বাধা প্ৰয়োগ কৰা হৈছে আমি দেখিবলৈ পাইছোঁ। কাৰণ স্বাভাৱিকতে, কাৰণ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী যিহেতু ইয়াত আছে, নিশাটো ইয়াত আছে, আৰু হয়তো 10:30 পৰা 11:00 বজাত তেওঁ ইয়াৰ পৰা ওলাই যাব। গতিকে এই মুহূৰ্তত জয়ন্ত আমি যিহেতু পৰিৱেশ যদি সম্ভৱ হয় মই দেখুৱাম, কিন্তু কথাটো হৈছে যদি আশা কৰা হৈছে যিধৰণে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী যি আগমন, সেই আগমনে আচলতে যিধৰণে বা আশা কৰা হৈছিল, সেই সমস্যাসমূহ বিশেষকৈ সীমা সমস্যা যিধৰণৰ আছিলে, সেই সীমা সমস্যাসমূহ যাতে সমাধান হ'ব তাৰ আচলতে সেয়া আচলতে সকলোৱে আশা কৰিছে। গতিকে যি নহওক, আজি দিনটোত অতি গুৰুত্বপূৰ্ণ বিষয় হিচাপে যদি চৰ্চিত হয় সেয়া হৈছে সীমা, বিশেষকৈ যি বি এছ এফৰ সৈতে যি সীমাত গৈ তেওঁ উপস্থিত হ'ব, তাত তেওঁলোকে কথা পাতিব, সীমাত পৰিদৰ্শন কৰিব। গতিকে যি সীমা যি সমস্যা আছিল, সেই সীমা সমস্যা যেন অচিৰে সমাধান হ'ব তাৰ সেয়া আচলতে সকলোৱে আশা কৰিছে। জয়ন্ত, নিশ্চয়কৈ কাইলৈ কাৰ্যসূচীৰ বিষয়ে পুনৰবাৰ সবিশেষ জানিব বিচাৰিম ভাস্কৰ। কাইলৈ যিহেতু হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ প্ৰথম বৰ্ষপূৰ্তি অনুষ্ঠান, পুৱা নেহৰু ষ্টেডিয়ামত আৰক্ষীক প্ৰেচিডেণ্ট কালাৰ প্ৰদান কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী, আৰু তাৰপিছত খানাপাৰাত উপস্থিত হ'ব কাইলৈ কাৰ্যসূচীৰ বিষয়ে আপোনাৰ পৰা কিছু জানিব বিচাৰিম।
নে কালির বিশেষ দিনটো আছে যেটো এবছৰীয়া বৰ্ষপতি তাতক ডাঙৰ বিষয়টো আছে যে অসম আৰক্ষী যে নিশান প্ৰদান সেই নিশান প্ৰদান কোৱাৰ ভাগত প্ৰদান কৰা হ'ব গৃহমন্ত্ৰী গৰাকীয়ে সেয়া নেহৰু ষ্টেডিয়ামত জাকচমৰ সেই আয়োজন কৰা হৈছে তাৰ পাছতেই যেটো খানাপাত যিখন সভা অনুষ্ঠিত কৰিছে বিয়লি ভাগত তেওঁ সুপাৰ স্পেচিয়েলিটি যি হস্পিটেল জি এম চি থাৰ আচলতে শুভৰ্জন কৰিব সেয়াতকৈ কালিৰ দিনটো আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় বা কালিৰ গুৰুত্বপূৰ্ণ দিনটো হৈছে যে অসম আৰক্ষীৰ নিশান প্ৰদান সেয়া আটাইতকৈ ডাঙৰ বা গুৰুত্বপূৰ্ণ বিষয় বা গুৰুত্বপূৰ্ণ দিন হিচাপে বিবেচিত হ'ব সমান্তৰালকৈ যিখন সভাৰ আয়োজন কৰিছে সভাত তেওঁ অংশগ্ৰহণ কৰিব তেওঁ ভাষণ ৰাখিব আৰু জনসাধাৰণক উদ্দেশ্যে গতিকে সকলোৱে অধীৰ আপেক্ষাৰে আচলতে বাট চাই আছে যে বিশেষকৈ অহাকালি দিনটো আজি যি দিনটো যি ধৰণৰ তাৎপৰ্য অহাকালি দিনটো অতি গুৰুত্বপূৰ্ণ হৈ পৰিব সেই অসম আৰক্ষীৰ নিশান প্ৰদান সকলোৱে আচলতে সেই দিনটো অপেক্ষা কৰি আছিলে গতিকে সেই নিশান প্ৰদানৰ পাছতেই আমি দুপৰীয়া ভাগলৈ হয়তো এখন জনসভাৰ যি আয়োজন কৰিছে তাত অংশগ্ৰহণ কৰিব তাৰপাছত বিয়লি ভাগলৈ জি এম চি যি ছুপাৰ স্পেচিয়েলিটি হস্পিটেল সেই হস্পিটেলৰ আৰম্ভণি কৰিব হয় ধন্যবাদ ভাস্কৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি মুহূৰ্তত আপোনাক আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম কইনাধুৰাপুৰ আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাই জনাইছে যে 10:30 বা 11 বজাৰ ভিতৰত তেওঁ মানকাছৰ অভিমুখে ৰাওনা হ'ব আৰু মানকাছৰ প্ৰথমটো কাৰ্যসূচী এই দুদিনীয়া ভ্ৰমণসূচীত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ য'ত সীমান্ত আৰক্ষী নিৱেশতে উপস্থিত হ'ব সীমান্তৰ কাটা তাঁৰৰ বেৰৰ পৰ্যবেক্ষণ কৰিব সমান্তৰালকৈ বি এছ এফৰ জ্যেষ্ঠ বিষয়াৰ সৈতেও বৈঠকত মিলিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আৰু তাৰপিছতেই তামোলপুৰত উপস্থিত হ'ব তামোলপুৰত অস্ত্ৰ ভাণ্ডাৰ মুকলি কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে আমিনগাঁৱত এছ এছ বি ভৱন উদ্বোধন কৰিব লোকপিয়লৰ কাৰ্যালয় উদ্বোধন কৰিব আৰু তাৰপিছতে ছুপাৰ স্পেচিয়েলিটি হস্পিটেল সন্ধিয়া 6 বজাত মুকলি কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক আগমনৰ লগে লগে ন কইনাৰ ৰূপত সজাই পৰাই তোলা হৈছে গুৱাহাটী মহানগৰ আৰু গুৱাহাটী মহানগৰতো যান বাহনৰ চলাচলৰ ক্ষেত্ৰতো কিছু নীতি নিৰ্দেশনা জাৰি কৰা হৈছে এই দুটা দিনত কেনেদৰে যান বাহনসমূহ চলাচল কৰিব বা কোনটো পথ বন্ধ ৰখা হ'ব সেই বিষয়ে আমি সবিস্তাৰে নিউজ 18ত দৰ্শকসকলক জনাম আৰু এই দুদিনীয়া কাৰ্যসূচীৰে বৰ্তমান গুৱাহাটীত উপস্থিত আছে অমিত শ্বাহ কিছু সময় পিছতে তেওঁ মানকাছৰ অভিমুখে ৰাওনা হ'ব মানকাছৰত ভাৰত বাংলাদেশ সীমান্ত পৰিদৰ্শন কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে আৰু এই দুদিনীয়া কাৰ্যসূচীৰে অসমত উপস্থিত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ গৃহমন্ত্ৰীজনৰ আগমনৰ বাবে মহানগৰী ৰাজপথত যান বাহনৰ চলাচলৰ ক্ষেত্ৰত মহানগৰ যান বাহন আৰক্ষীয়ে জাৰি কৰিছে বিশেষ নিৰ্দেশনা আজি পুৱা 4 বজাৰ পৰা নিশা 9 বজালৈ যান বাহন চলাচলৰ ক্ষেত্ৰত কৰা হৈছে কিছু সাল সলনি 9 মে তাৰিখে আবেলি 4 বজাৰ পৰা নিশা 9 বজালৈ সকলো ধৰণৰ বাণিজ্যিক বাহন লঘু মধ্যম আৰু মোৰ এম জি ৰোড ডি জি ৰোড এ টি ৰোড এম ডি ৰোড কে এল বি ৰোড তৈবুল্লাহ ৰোড জি এন বি ৰোড বি বৰুৱা ৰোড আৰু জি এছ ৰোডত চলাচলৰ ক্ষেত্ৰত নিষেধাজ্ঞা প্ৰদান কৰা হৈছে ইফালে 10 মে'ৰ পুৱা অৰ্থাৎ কাইলৈ পুৱা 4 বজাৰ পৰা নিশা 10 বজালৈ গুৱাহাটী মহানগৰৰ অন্তৰ্গত 27 নম্বৰ আৰু 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত 4 চকাযুক্ত বা ততোধিক চকাযুক্ত বাণিজ্যিক বাহনসমূহৰ চলাচলত বাধা আৰোপ কৰা হৈছে 10 মে' 2022 তাৰিখে ৰাতিপুৱা 8 বজাৰ পৰা দিনৰ 2 বজালৈ সকলো ধৰণৰ লঘু মধ্যম বা সমূৰ বাণিজ্যিক যান বাহনসমূহ বি বৰুৱা ৰোড বি কে কাকতি ৰোড আৰু ডি এন বি ৰোডত চলাচল কৰিব নোৱাৰিব এইখিনি মুহূৰ্তত আমি যান বাহনৰ যি সাল সলনি নিৰ্দেশনা জাৰি কৰা হৈছে সেই সন্দৰ্ভত আপোনাক সবিস্তাৰে জনাইছোঁ যিহেতু দুদিনীয়া কাৰ্যসূচীৰে অসমত অমিত শ্বাহ গুৱাহাটীত অমিত শ্বাহ গতিকে গৃহমন্ত্ৰীগৰাকীৰ আগমনৰ বাবে মহানগৰীৰ ৰাজপথত যান বাহন চলাচলৰ ক্ষেত্ৰত মহানগৰ যান বাহন আৰক্ষীয়ে জাৰি কৰিছে এই বিশেষ নিৰ্দেশনা আৰু এই নিৰ্দেশনা সন্দৰ্ভত সবিশেষ আমাক জনাব আমাৰ সতীৰ্থ সাংবাদিক মৌচুমী শৰ্মা বৰুৱাই মৌচুমী আজি আৰু কাইলৈ অৰ্থাৎ দুদিনৰ বাবে মহানগৰীৰ কিছু কিছু পথত যান বাহন চলাচলৰ ক্ষেত্ৰত কিছু নিৰ্দেশনা জাৰি কৰা হৈছে কিছু সাল সলনি ঘটোৱা হৈছে সবিস্তাৰে আপোনাৰ পৰা জানিব বিচাৰি হয় চাওক জয়ন্ত যিহেতু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে দুদিনীয়া ভ্ৰমণসূচীৰে অসমলৈ আহিছে গতিকে এই দুটা দিনত গুৱাহাটী মহানগৰীত যান বাহন চলাচলৰ ক্ষেত্ৰত যান বাহন আৰক্ষীয়ে কিছু সাল সলনি কৰিছে আৰু আজি পুৱা 4 বজাৰ পৰা নিশা 9 বজালৈকে বিশেষ কিছু সাল সলনি কৰা হৈছে যিহেতু তেওঁৰ যি কাৰ্যসূচী গৃহমন্ত্ৰীগৰাকীৰ কাৰ্যসূচী মানকাছাৰ আৰু তামোলপুৰত আছে তাৰ পাছতে গুৱাহাটী মহানগৰীত তেওঁৰ কাৰ্যসূচী আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ যি ছুপাৰ স্পেচিয়েলিটি হাস্পাতাল সেই হাস্পাতাল আজি তেওঁ উদ্বোধন কৰিব গতিকে সেইবাবে আজি বিয়লি 4 বজাৰ পৰা গুৱাহাটী মহানগৰীত
কোনো ধরনের বাণিজ্যিক যান বাহন চলিব নোৱাৰিব। সেই ক্ষেত্রত যান বাহন আরক্ষী নিষেধাজ্ঞা জারি করেছে। আর গুৱাহাটী মহানগরীর ভিতর সেয়া জি এস রোডেই হোক, আর জি বড়ুয়া রোডেই হোক, জি এন বি রোডেই হোক, বা প্রত্যেকটো যি মূল মূল পথ আছে গুৱাহাটী মহানগরীর ভিতর, সেই কোনো পথক কোনো ধরনের সেয়া লঘু যান বাহনেই হোক বা মূল ডাঙর যান বাহনেই হোক, যিকোনো যান বাহন বাণিজ্যিক কোনো যান বাহন চলিব নোৱাৰিব। সেই নিষেধাজ্ঞা জারি করা হয়েছে বিয়লি 4 বজাৰ পৰা, আর বিয়লি 4 বজাৰ পৰা নিশা 9 বজালৈকে সেই নিষেধাজ্ঞা অব্যাহত থাকিব। ঠিক সেইদরে কাইলৈ মঙলবারেও নিশা পুৱা কাইলৈ পুৱা 4 বজাৰ পৰা নিশা 10 বজালৈ সেই একে ধরনের নির্দেশনা অব্যাহত থাকিব। যান বাহন আরক্ষীয়ে সকল ধরনের চারিচকীয়া যিসমূহ গধুর বাহন আছে সেই চারিচকীয়া গধুর বাহন সমূহ চলাচলের ক্ষেত্র নিষেধাজ্ঞা জারি করেছে গুৱাহাটী মহানগরীর ভিতর। গতি দুদিনিয়া যেহেতু ভ্রমণসূচীরে কেন্দ্রীয় গৃহমন্ত্রীগী আহিছে আর কার্যসূচী সমূহ যাতে সুচারুরূপে যাতে করবেন তার এই ধরনের নিষেধাজ্ঞা যান বাহন আরক্ষী লৈছে। আর জয়ন্ত এটা কথা কব লাগিব যে কালি সন্ধ্যার ভাগরপা নিশার ভাগলেকে আমি দেখা পাইছো যে যান বাহন আরক্ষীয়ে নিজাববিয়াক মাইকত সেই কথা প্রত্যেক জায়গায় জায়গায় গিয়ে এনাউন্স করেছে যাতে প্রত্যেকগী নাগরিকে প্রত্যেকগী লোকে এই যে নিষেধাজ্ঞা যান বাহন আরক্ষী জারি করেছে সেই নিষেধাজ্ঞা সন্দর্ভত যাতে সকলে অবগত হব পারে তারপরে মাইকত এনাউন্সমেন্ট করেছে প্রত্যেক জায়গায় জায়গায় গিয়ে। গতি দেখা পাওয়া যাব যে যেহেতু আজি 4 বজাৰপৰা সেই বাণিজ্যিক সকল ধরনের যান বাহন চলাত নিষেধাজ্ঞা জারি করেছে, গতি 4 বজাৰপৰা সেই নিষেধাজ্ঞা লাগু হব। কিন্তু এই এই মুহূর্ত 4 বজাৰপৰাই আজি পুৱা 4 বজাৰপৰাই কিন্তু যিটো নিষেধাজ্ঞা যান বাহন আর যান বাহন চলাচলের ক্ষেত্রে যি সাল সলনি করেছে সেই সাল সলনি সেই নিয়ম কিন্তু ইতিমধ্যে অব্যাহত হয়েছে। নিশ্চয় এই নিয়ম ইতিমধ্যে কার্যকরী করা হয়েছে। মৌসুমী, আপনি সবিস্তারে জানাইছে আর এই কথাও জানাইছে যে যান বাহন আরক্ষীয়ে নিজাববিয়াক মাইক যোগে ঘোষণা করেছে যাতে রাইজ অবগত হয় কোন পথে যাব লাগিব বা কোন পথ বন্ধ থাকিব। মৌসুমী, তার সমান্তরালকে যদি আমি চাও গুৱাহাটী মহানগরীয় কিন্তু নতুন রূপ লাভ করেছে গৃহমন্ত্রীগীর আগমনক কেন্দ্র করে ন রূপত সজাই পড়াই তোলা হয়েছে। বিভিন্ন স্থানত রং তেল সানি নতুন রূপত সজাই পড়াই তোলা হয়েছে বাট পথ সমূহ। নিশ্চয়কৈ জয়ন্ত, প্রত্যেকগী কেন্দ্রপা যেতিয়া সেয়া প্রধানমন্ত্রী হোক বা কেন্দ্রীয় গৃহমন্ত্রী হোক, কেন্দ্রপা যেতিয়া এগারী শীর্ষ নেতৃত্ব যেতিয়া আহে বা সেই সময় আমি দেখা পাওঁ যে গুৱাহাটী মহানগরীর রাজপথসমূহ যে ডিভাইডার আছে তাত নতুনক রং করা হয় বা সকল ধরনের পরিষ্কার করে জায়গাসমূহ পরিষ্কার করে চাফ চিকুণ করে এক সুন্দর করে এক সুন্দর রূপ দিবলে চেষ্টা করা হয়। গতি এইবারও দেখা গেছে যে যেহেতু কেন্দ্রীয় গৃহমন্ত্রীগিয়ে দুদিনিয়া ভ্রমণসূচী বিভিন্ন কার্যসূচী আহিছে, গতি সেই সময়ত যাতে কোনো ধরনের রাস্তায় ঘাটে যাতে কোনো ধরনের লেতেরা জাবর জোথর দেখা নেপায় বা রাজপথসমূহ পরিষ্কার করা হয়েছে চাফ চিকুণ করা হয়েছে ডিভাইডার সমূহত রং দিয়া হয়েছে। ঠিক সেইদরে যেহেতু আজি বিয়লির ভাগত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ের যখন সুপার স্পেশালিটি হাসপাতাল উদ্বোধন করব তাতে দেখা পাওয়া গেছে যে খুব সুন্দরকৈ সজাই পড়াই তোলা হয়েছে। গতি এই যে কার্যসূচী লৈ পেলায় অসমলে আহিছে যাতে সেই প্রত্যেকটি কার্যসূচী খুব সুন্দরকৈ হয় আর সেই শীর্ষ নেতৃত্ব যাতে এক সুন্দর মনোভাব লোমরপা যাব পারে তারপরে এনে ধরনের প্রস্তুতি আমি ইয়ার পূর্বেও দেখা পাইছো। নিশ্চয় ধন্যবাদ মৌসুমী, ধন্যবাদ জ্ঞাপন করছো আপনার। আর এনেকা ধরনের প্রস্তুতি সদায় হোক তারই কামনা সকলরে, কারণ ভিআইপি বা ভিভিআইপির আগমনে নহয়, সদায় ন রূপত থাকক, পরিষ্কার পরিচ্ছন্ন হয়ে থাকক গুৱাহাটী মহানগরী, সে সকলে কামনা করে। যি নহোক কেন্দ্রীয় গৃহমন্ত্রীগীর আগমনক কেন্দ্র করে এতিয়া যেন উত্তপ্ত পরিবেশ বিরাজ করেছে বিজেপি শিবিরত, কারণ বিজেপি অর্থাৎ মিত্রজোঁটৰ সরকারের হিমন্ত বিশ্ব শর্মা সরকারের প্রথম বর্ষপূর্তির অনুষ্ঠান কাইলৈ আর এই বর্ণাঢ্য অনুষ্ঠানত অংশগ্রহণ করব কেন্দ্রীয় গৃহমন্ত্রীগী। আর এইখানে মুহূর্ত আমি জানাও আমার হাতলে আছে একটা ব্রেকিং নিউজ, খন্তেক পিছতেই মানকাসর রওনা হব অমিত শাহ, কৈনাধরাপুরা নারেঙ্গির আর্মি ক্যাম্পলে যাব অমিত শাহ, আর্মি ক্যাম্পরপা বিশেষ হেলিকপ্টারে মানকাসর রওনা হব অমিত শাহ, ইয়ার প্রথমটো কার্যসূচী অমিত শাহর কেন্দ্রীয় গৃহমন্ত্রীগী। আর খন্তেক সময় পিছতেই মানকাসর রওনা হব, কৈনাধরাপুরা নারেঙ্গির আর্মি ক্যাম্পলে যাব অমিত শাহ, আর আর্মি ক্যাম্পরপা বিশেষ হেলিকপ্টারে মানকাসর রওনা হব অমিত শাহ। ইতিমধ্যে পুয়া 10:30 বজার সূচী অনুসরি 10:30 বজাত মানকাসর উপস্থিত হব আর 10:30 বজাত সীমান্ত পরিদর্শন করব, কাটা তার পরিদর্শন করব, সীমান্ত আরক্ষী নিবেশ পরিদর্শন করব কেন্দ্রীয় গৃহমন্ত্রীগী। আর মানকাসর এই মুহূর্ত সাজু হয়েছে কেন্দ্রীয় গৃহমন্ত্রীগীক আদরিবলে, খন্তেক পিছতেই মানকাসর অভিমুখে রওনা হব কেন্দ্রীয় গৃহমন্ত্রীগী। আমি জানাইছো কৈনাধরাপুরা
পৰা নাৰেঙ্গীৰ আৰ্মি কেম্পলৈ যাব আৰু তাৰ পৰাই তেওঁ ৰাওনা হ'ব মানকাছৰলৈ। আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ এই ভ্ৰমণসূচীৰ সবিশেষ তথ্য আমি জনাই যাম, বিশেষ সম্প্ৰচাৰ আগবঢ়াম, লগতে থাকিব আন কেতবোৰ গুৰুত্বপূৰ্ণ খবৰ। কিন্তু তাৰ পূৰ্বে লৈছো এটি চমু বাণিজ্যিক বিৰতি।